নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ পঞ্চায়ত নিৰ্বাচনত যদি আপুনি প্ৰাৰ্থিত্ব আগবঢ়াব বিচাৰে তেতিয়াহ'লে মনোনয়ন পত্ৰসমূহ কেনেকৈ ফিল আপ কৰিব সেই সম্পৰ্কে, লগতে মনোনয়ন পত্ৰৰ লগত আপোনালোকে কি কি ডকুমেণ্টছ গাঁঠি দিব লাগিব সেই সম্পৰ্কেও জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। এইবাৰ যিহেতু সকলোৱে গম পাইছে যে পঞ্চায়ত নিৰ্বাচনত যদি আপুনি গাঁও পঞ্চায়তৰ সদস্য হিচাপে প্ৰাৰ্থিত্ব আগবঢ়াব বিচাৰে তেতিয়াহ'লে ব্যক্তিগতভাৱে আপোনালোকে প্ৰাৰ্থিত্ব আগবঢ়াব পাৰিব, অৰ্থাৎ কোনো ৰাজনৈতিক দলৰ ছত্ৰছায়াত আপোনালোকে প্ৰাৰ্থিত্ব আগবঢ়াব নোৱাৰিব বা আপোনালোকক কোনো ৰাজনৈতিক দলে নিৰ্বাচন নকৰিলেও ইচ্ছা কৰিলে আপোনালোকে গাঁও পঞ্চায়তৰ সদস্য পদৰ বাবে প্ৰাৰ্থিত্ব আগবঢ়াব পাৰে। যদি আপুনি গাঁও পঞ্চায়তৰ সদস্য নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিব খোজে তেতিয়াহ'লে এনেকুৱা এখন প্ৰপত্ৰ পাব। এইখন চাওক, ইয়াতে দুটা ষ্টেপ থাকিব, দুটা ভাগ আছে। প্ৰথম ভাগটোত প্ৰস্তাৱকাৰীৰ স্বাক্ষৰসহ থাকিব, প্ৰথমখিনি প্ৰস্তাৱকাৰীয়ে ফিল আপ কৰিব লাগে, আৰু দ্বিতীয় ভাগটোত থাকিব প্ৰাৰ্থীৰ স্বাক্ষৰ। গতিকে প্ৰস্তাৱকাৰীৰ স্বাক্ষৰত কি কি ভৰাব লাগিব আপোনালোকে চাওক। মই ইয়াৰ দ্বাৰা গাঁও পঞ্চায়তৰ ড্ৰেছ সমষ্টিৰ কোনটো সমষ্টি সেইটো লিখিব, আৰু গাঁও পঞ্চায়ত আহিলে তাৰপিছত গাঁও পঞ্চায়ত কোনটো গাঁও পঞ্চায়তৰ সদস্য নিৰ্বাচনৰ বাবে প্ৰাৰ্থী হিচাপে শ্ৰীমতীক এতিয়া প্ৰাৰ্থীৰ নাম লিখিব, মনোনীত কৰিলে সেইটো উল্লেখ কৰক। নেক্সট প্ৰাৰ্থীৰ নাম দিব, তেওঁৰ ডাক ঠিকনা, তেওঁৰ নাম, তাৰপিছতে তেওঁৰ নাম কোনটো গাঁও পঞ্চায়তৰ বাবে দিছে আৰু কোনটো সমষ্টিৰ বাবে দিছে, কোনখন গাঁৱৰ ভোটাৰ তালিকাৰ ক্ৰমিক নং আপোনালোকে দিব সেইখিনি চাই ল'ব, মানে ভোটাৰ তালিকাৰ যিটো ক্ৰমিক নং সেইটো আপোনালোকে ইয়াত উল্লেখ কৰিব। আৰু নেক্সট আহিলে মোৰ নাম কি প্ৰস্তাৱকৰ, আৰু গাঁও পঞ্চায়তৰ নাম দিব, সমষ্টিৰ নাম দিব, গাঁৱৰ ভোটাৰ তালিকাৰ ক্ৰমিক নং দিব, তাৰ বিপৰীতে অন্তৰ্ভুক্ত কৰা হৈছে। তেওঁৰ নাম বুলি কওঁতে যিহেতু প্ৰাৰ্থীৰ কথা লিখিব, আৰু মোৰ নাম বুলি কওঁতে প্ৰস্তাৱকাৰীৰ নামৰ কথা লিখিব, তেখেতৰ গাঁও পঞ্চায়তৰ নামৰ কথা লিখিব, যিহেতু দুয়োজন একেটা গাঁও পঞ্চায়তৰে হ'ব লাগিব, একেটা সমষ্টিৰে হ'ব লাগিব। তাৰপিছত প্ৰস্তাৱকাৰী স্বাক্ষৰ দিবলৈ নাপাহৰিব। নেক্সট আহিলে মই ওপৰত উল্লেখিত প্ৰাৰ্থীগৰাকীয়ে এই মনোনয়নক সন্মতি প্ৰদান কৰিছোঁ, যিহেতু মনোনয়ন পত্ৰখন প্ৰস্তাৱকাৰীয়ে দিয়ে আৰু তাৰপিছত সন্মতিটো কোনে জনাব, প্ৰাৰ্থীয়ে, আৰু ঘোষণা কৰোঁ যে অগ্ৰাধিকাৰ ভিত্তিত মই বাছনি কৰা প্ৰতীকসমূহ হ'ল, যিহেতু প্ৰাৰ্থীয়ে প্ৰতীকসমূহ নিৰ্বাচন কৰি দিব লাগিব, গতিকে ইয়াত তিনিটা প্ৰতীক দিব, যিটো আপোনাৰ বেছি ভাল লাগে সেইটো প্ৰথম দিব, তাৰপাছত দ্বিতীয় আপুনি অপশ্যন দিব, তৃতীয় দিব। নেক্সট আহিলে মই এগৰাকী নিৰ্দলীয় প্ৰাৰ্থী আৰু অগ্ৰাধিকাৰৰ ভিত্তিত মই বাছনি কৰা প্ৰতীকসমূহ হ'ল, যিহেতু এইবাৰ প্ৰাৰ্থীসমূহ নিৰ্দলীয় হ'ব গতিকে তেওঁ এই কথাখিনি আকৌ ইয়াত উল্লেখ কৰিব লাগিব। আৰু তদুপৰি মই ঘোষণা কৰোঁ যে মই ড্ৰেছ জনজাতি জাতিৰ এগৰাকী সদস্য বা SC ST হয় তেতিয়া ইয়াত উল্লেখ কৰিব। নেক্সট আহিলে আমানতৰ ধন, সদস্য পদৰ বাবে যিটো আমানতৰ ধনৰ পৰিমাণ থাকিব সেই পৰিমাণটো যিহেতু প্ৰথমতে আপোনালোকে জমা দিব লাগিব, আৰু জমা দিয়াৰ পাছত আপোনালোকক ৰচিদ এটা দিব, সেই ৰচিদটোৰ যিটো নং থাকিব, নাম্বাৰ থাকিব, সেইটো আপোনালোকে ইয়াত ভৰাই দিব আৰু টকাৰ হিচাপটো উল্লেখ কৰিব। তাৰপিছত প্ৰাৰ্থীৰ স্বাক্ষৰ বা টিপচহী, তাৰিখটো আপোনালোকে দিবলৈ নাপাহৰিব। এতিয়া সেইখিনি কৰাৰ পাছত আচলতে আপোনালোকৰ মনোনয়ন পত্ৰ ফিল আপৰ গোটেই কামটো হৈ যায়, আৰু নেক্সটখিনি আপোনালোকৰ বিষয়া পৰ্যায়ৰ কাম হয়। ইয়াত আপোনালোকে একো কৰিব নালাগে, কৰ্তৃত্বপ্ৰাপ্ত বিষয়াৰ দ্বাৰা পূৰণ কৰিবলগীয়া হয়, গতিকে এইখিনি তেওঁলোকে নিজে কৰিব, গতিকে এইখিনি আপোনালোকৰ বাবে প্ৰয়োজনীয় নহয়, মাত্ৰ আপোনালোকে কিবা ইয়াত ক'ব লগা থাকিলে ক'ব পাৰে বা সুধিলে আপোনালোকে ক'ব পাৰিব। নেক্সট চাওক, যদি আপুনি আঞ্চলিক পঞ্চায়ত বা জিলা পৰিষদৰ সদস্য নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰে তেতিয়াহ'লে এনেকুৱা এখন পাব। ইয়াত আপোনালোকে একেই হয়, ইয়াতো প্ৰথমতে আহিব প্ৰস্তাৱকাৰীৰ স্বাক্ষৰ, মানে প্ৰস্তাৱকাৰীয়ে ইয়াত প্ৰস্তাৱ কৰিব লাগিব, গতিকে মই ইয়াৰ দ্বাৰা শ্ৰীমতীক কোন জিলা পৰিষদৰ বাবে গাঁও পঞ্চায়তৰ কোনটো এলেকা সেইখিনি উল্লেখ কৰিব লাগিব, আৰু সমষ্টিৰ পৰা কোনটো সমষ্টিৰ পৰা আপোনালোকে তেওঁক নিৰ্বাচন কৰিছে সেইখিনি উল্লেখ কৰি ইয়াত ফিল আপ কৰিব লাগিব, লগতে ডাক ঠিকনা এইখিনি আপোনালোকে দিব। এইখিনি আপোনালোকে পৰ্যায়ক্ৰমে চালেই ইয়াত কাৰ নাম ভৰাব কোনখিনিত গম পাব। কিন্তু এটা কথা ইয়াত মনত ৰাখিব, ইয়াত প্ৰপত্ৰখনৰ প্ৰথমখিনি প্ৰস্তাৱকৰ, গতিকে প্ৰস্তাৱকে ক'ত প্ৰস্তাৱকৰ নাম ভৰাব, ক'ত প্ৰাৰ্থীৰ নাম ভৰাব সেইটো ভালকৈ চাই ল'ব। প্ৰাৰ্থীগৰাকীৰ কথা আহিব, মই ওপৰত উল্লেখিত প্ৰাৰ্থীগৰাকী এই মনোনয়নত সন্মতি প্ৰদান কৰিছোঁ আৰু ঘোষণা কৰোঁ যে অগ্ৰাধিকাৰ ভিত্তিত মই বাছনি কৰা প্ৰতীকসমূহ হ'ল, গতিকে প্ৰতীকসমূহ ইয়াত উল্লেখ কৰিলে 1 2 3 দেখিছে। নেক্সট মই এগৰাকী নিৰ্দলীয় প্ৰাৰ্থী আৰু অগ্ৰাধিকাৰ ভিত্তিত মই বাছনি কৰা প্ৰতীকসমূহ হ'ল। যদি আঞ্চলিক পঞ্চায়তৰ সদস্য হওক, জিলা পৰিষদৰ সদস্য হওক, তেওঁলোকে যদি নিৰ্দলীয় হিচাপে খেলিব খুজিছে তেতিয়াহ'লে তেওঁলোকে ইয়াত উল্লেখ কৰিব লাগিব।
আৰু মই ইয়াৰ নেক্সট চাওক, মই ইয়াৰ প্ৰতিক্ৰিয়াৰ সৈতে ভাৰতৰ নিৰ্বাচন আয়োগৰ দ্বাৰা স্বীকৃত, এইটো এতিয়া ৰাষ্ট্ৰীয় দল যদি হয় বা ৰাজ্যিক দল হয় তেতিয়াহ'লে আপোনালোকে দলটো ইয়াত উল্লেখ কৰিব লাগিব। আনুষ্ঠানিকভাৱে পৃষ্ঠপোষকতা প্ৰাপ্ত এগৰাকী প্ৰাৰ্থী, এইটো আপোনালোকে উল্লেখ কৰিব লাগিব যদি আপোনালোকে নিৰ্দিষ্ট দলৰ পৰা খেলে। ইয়াৰ উপৰিও মই ঘোষণা কৰোঁ যে মই যদি ইয়াত জাতি জনগোষ্ঠী যিটো উল্লেখ কৰিব। নেক্সট পৰ্যায়ত আপোনালোকে আকৌ কি কৰিব লাগিব, আমানতৰ ধন যিটো ৰচিদত জমা দিছিলে সেই ৰচিদটোৰ নম্বৰ ভৰাব আৰু আমানতৰ পৰিমাণ ভৰাব। নেক্সট প্ৰাৰ্থীৰ স্বাক্ষৰ বা টিপচহী সেইটো আপোনালোকে দিলে। এতিয়া চাওক, এইখিনি কৰ্তৃত্বপ্ৰাপ্ত জিলাৰ বিষয়াৰ দ্বাৰা পূৰণ কৰা হ'ব, গতিকে এইখিনিত আপোনালোকে ইমান টেনশ্যন ল'ব নালাগে। এনেকৈ আপোনালোকে গাঁও পঞ্চায়তৰ সদস্য হওক বা আঞ্চলিক পঞ্চায়তৰ সদস্য বা জিলা পৰিষদৰ সদস্য পদৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিব পাৰিব। ডকুমেণ্টছ কি কি লাগিব আপোনালোকে চাওক। ডকুমেণ্টছৰ ক্ষেত্ৰত যিহেতু ৰিকুৱাৰ্ড ডকুমেণ্টছ, তেতিয়া ছিকিউৰিটি ডিপ'জিট দিব লাগিব। সেই ছিকিউৰিটি ডিপ'জিটটো কিমান চাওক, গাঁও পঞ্চায়তৰ মেম্বাৰসকলে 200 টকা দিব লাগিব, আৰু SC ST যদি কেণ্ডিডেট হয় তেতিয়াহ'লে তেওঁলোকে 100 টকা দিব লাগিব, আৰু 500 টকা দিব লাগিব আঞ্চলিক পঞ্চায়তৰ কেণ্ডিডেটে তেওঁলোকে AP খেলে তেতিয়াহ'লে 500 টকা জমা দিব লাগিব, আৰু 250 টকা ফৰ কেণ্ডিডেট বিলংগিং টু SC ST যদি হয় তেতিয়াহ'লে আপোনালোকে 250 টকা দিব লাগিব। 1000 টকা দিব লাগিব যদি আপোনালোকে জিলা পৰিষদৰ মেম্বাৰ খেলে। SC ST বাবে 500 টকা। নেক্সট এফিডেভিট কি কি দিব লাগিব চাওক। যিখন 1995ৰ যিখন পঞ্চায়ত ৰুলছ যিটো আছে তাৰ চিডুল 2ৰ যিখন ফৰ্মেট হয় সেইটো আপোনালোকে ইয়াত গাঁঠি দিব লাগিব, এটা এফিডেভিট কৰি দিব লাগিব। আৰু নেক্সট আহিলে এজ পাৰ ৰুল 62(1) দ্য আছাম পঞ্চায়ত ৰুলছ 1995 1 এফিডেভিট ডেট হি হেজ নট মোৰ দেন 2 লিভিং চিলড্ৰেন ফ্ৰম এ ছিংগুল অৰ মাল্টিপুল পাৰ্টনাৰ্ছ। নেক্সট শপতনামাখনত আপোনালোকে দিব লাগিব যে আপোনালোকৰ 2টা সন্তান আছে, তাতকৈ বেছি সন্তান আপোনালোকৰ নাই। শিক্ষাগত অৰ্হতাৰ ওপৰত আপোনালোকে শপতনামা দিব লাগিব। নেক্সটখন আপোনালোকে চেনিটেৰী টয়লেট আছেনে নাই সেই সম্পৰ্কত দিব লাগিব। বাল্য বিবাহ কৰোৱা নাই সেইটোৰ বাবেও এখন শপতনামা আপোনালোকে দিব লাগিব। এখন আপোনালোকে পাছপোৰ্ট চাইজৰ ফটোগ্ৰাফ দিব লাগিব, আৰু নেম ইন আছামিজ স্ক্ৰিপ্ট, আপোনালোকে অসমীয়াত লিখা এটা স্ক্ৰিপ্ট মানে এখন কাগজত আপোনালোকে আপোনালোকৰ নামটো লিখি পেলাই দিব লাগিব, যিটো নামত আপোনালোকৰ পিছত বেলট পেপাৰত আহিব। নেক্সট আহিলে চাৰ্টিফাইড কপি অফ দ্য ইলেক্টৰিয়েল ৰুলৰ ওপৰত চাৰ্টিফাইড কপি এটা লাগিব। নেক্সট আহিলে চিডুল কাষ্ট চিডুল ট্ৰাইবৰ হ'লে আপোনালোকৰ এখন সেই সম্পৰ্কত চাৰ্টিফিকেট লাগিব। মনোনয়ন পত্ৰ জমা দিওঁতে আপোনালোকে এই কপিসমূহো লগত জমা দিব লাগিব, মানে শপতনামা হিচাপে আগবঢ়াব লাগিব। গতিকে আজি ভিডিঅ'টোৰ জৰিয়তে আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি ভিডিঅ'টোৰ দ্বাৰা উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।